নমস্কাৰ, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মানিমুনি শাক বনাবলৈ অলপ মানিমুনি শাক ভালকৈ চফা কৰি পেলাই লৈ লৈছোঁ। এইখিনি এটা মিক্সিত ভালকৈ পেষ্ট বনাই ল'ম। এইখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া মই চাকি লৈছোঁ, সীতাটো নিদিওঁ, সীতাটো দিলে মই অকণমান বেয়া পাওঁ, সেইকাৰণে অকল ৰসটো উলিয়াই পেলাই চাকি লৈছোঁ। আপোনালোকে বিচাৰিলে ৰস আৰু সীতা একেলগে দি দিব পাৰে। এতিয়া গেছত কেৰাহী এটা বহাই দি কেৰাহী গৰম হোৱাত দিছোঁ মিঠাতেল। অকণমান মিঠাতেল দিলোঁ, দি পেলাই তেল গৰম হোৱাত পিঁয়াজ এটা কাটি পেলাই দি দিলোঁ। এতিয়া পিঁয়াজটো ভালকৈ ভাজি ল'ব লাগিব আৰু পিঁয়াজখিনি ভাজি হোৱাত দিছোঁ নহৰু মই খুন্দি দিয়া নাই, এনেকৈ পাতল পাতলকৈ কাটি পেলাই দিছোঁ মিহিকৈ। এতিয়া আটাইখিনি ভালকৈ ভাজি ল'ম। নহৰু আৰু পিঁয়াজখিনি ভাজি হোৱাত এতিয়া দিছোঁ অকণমান হালধিখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু লগতে দি দিছোঁ এটা বইল আলু পিটিকি পেলাই। বইল আলুটো পিটিকি দিলে অকণমান জোলটো ডাঠ হয়, সেইকাৰণে ধুনীয়াকৈ আলুটো পিটিকি পেলাই দি দিছোঁ আৰু আটাইখিনি ভালকৈ ভাজি ল'লোঁ। এতিয়া যিখিনি মানিমুনিৰ ৰস উলিয়াই ৰাখিছিলোঁ সেই ৰসখিনি এতিয়া ইয়াত দি দিম। ইয়াত আৰু বেছি একো মছলা দিব নালাগে, যিহেতু এটা হেল্ডি ৰেচিপি হয়। যিখিনি ৰস উলিয়াই লৈছিলোঁ আটাইখিনি ৰস দি পেলাই এতিয়া হাই ফ্লেমত উতলাব লাগিব। ৰসখিনি দি পেলাই এবাৰ ভালকৈ লৰাই দিলোঁ। এতিয়া ফ্লেমটো হাই কৰি পেলাই উতলিবলৈ দিম। মাছৰ লগতো মানিমুনি জোল খাই ভাল লাগে, কিন্তু আজি মই এনেকৈয়ে বনাইছোঁ। আৰু এতিয়া বহুত উতলোৱাৰ পিছত দেখিছেনে মানিমুনি জোলখিনি অকণমান কমি আহিছে আৰু অকণমান ডাঠ হৈও আহিছে। এনেকৈ যেতিয়া কমি পেলাই ডাঠ হৈ আহে তেতিয়া মানিমুনি জোলখিনি হৈ যায়। আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। গতিকে এইটোৱে আছিল আজি মানিমুনি ৰসৰ জোলৰ ৰেচিপি। আপোনালোকক কেনেকুৱা লাগিলে জনাব। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।